নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙ্গলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। আৰু এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া হৈ পৰিছে কিলাৰ হাইৱে। এই ৰাষ্ট্ৰীয় ঘাইপথটোত প্ৰাতঃভ্ৰমণৰ কাৰণে অহা দুগৰাকী মহিলাক আচলতে অচিনাক্ত বাহনে মহতিয়াই থৈ গৈছিল। এই স্থানতে সংঘটিত হৈছিল দুৰ্ঘটনাটো। আৰু আমি দেখুৱাইছোঁ ইতিমধ্যে দুগৰাকী মহিলাৰ চেণ্ডেল ইয়াতে পৰি ৰৈছে। এই স্থানতেই সংঘটিত হৈছিল দুৰ্ঘটনাটো। আৰু মঙ্গলদৈ পতাল চিংপাৰাৰ জানু বৰুৱা আৰু ৰীণা বৰুৱা নামৰ দুগৰাকী মহিলাই প্ৰাতঃভ্ৰমণৰ সময়ত আহিছিল আৰু অহাৰ সময়তেই অচিনাক্ত বাহনে মহতিয়াই ৰৈ গৈছিল। আৰু আমি উল্লেখ কৰিব লাগিব যে মঙ্গলদৈ ফালৰ পৰা অহা বাহনে আচলতে পিছফালৰ পৰা মহতিয়াই থৈ গৈছিল মহিলা দুগৰাকীক। স্থানীয় লোক আছে, আমি কথাবলৈ চেষ্টা কৰিম, যিহেতু এই স্থানত প্ৰায়ে দুৰ্ঘটনা সংঘটিত হৈ থাকে আৰু এয়া প্ৰথম নহয়, প্ৰায়ে এই স্থানত দুৰ্ঘটনা সংঘটিত হয়। আচলতে কিলাৰ হাইৱে বুলি ক'ব লাগিব এই ৰাষ্ট্ৰীয় ঘাইপথটো। এতিয়া ভয়ংকৰ ঘটনা হয়। নমস্কাৰ, আমাৰ মানে ইয়াতে আজি 2-3 মাহৰ ভিতৰত মানে 4-5টাকৈ এক্সিডেণ্ট হৈছে ইয়াতে, দুৰ্ঘটনা। আজিতো অতি ভয়ংকৰ হৈছে, মানে এইটো এই ৰাস্তাটো চেফ হোৱাৰ কাৰণে হৈছে। আৰু গাড়ীবিলাক এনেকুৱা দ্ৰুত গতিত মানে চলাচল কৰে, মানে এই পথৰ দাঁতি দি আমি খোজকাঢ়ি যাবই মানে ভয় লাগে। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ ৰাইজৰ তৰফৰ ফালৰ পৰা, গতিকে ৰাস্তাটো বহল কৰিব লাগে, মানে ফ'ৰ লেন কৰিব লাগে। আৰু এতিয়া আজি যিটো এক্সিডেণ্ট হ'ল এওঁলোকৰে মানে দুৰ্ভাগ্য, আমি সদায় দেখা পাওঁ তেওঁলোক ৰাতিপুৱা খোজকাঢ়িব আহে, আমি দেখাই পাওঁ। আমি ইয়াতে আমি স্থানীয় বাসিন্দা হয় ইয়াতে ঘৰৰ ওচৰতে এই গাঁওখনত, এই আমি ইয়াতে কাম কৰোঁ। আজি মানে আমি কামত আহোঁতে অলপ দেৰি হ'ল, মেনেজাৰে আমাক ফোন কৰি ভাবিছে এনেকুৱা এনেকুৱা কথা, মানে এক্সিডেণ্ট এটা হৈছে, তোমালোক সোনকালে আহা, তেওঁলোক হ'ল বাহিৰৰ মানুহ, সেইটো তেওঁলোকৰ যিমান হ'লেও এটা হেৰি থাকে। গতিকে আমি আহিলোঁ, এখেতেও দেখা পাইছে, এখেতে ইয়াতে থাকে, এখেতে ঘৰ ভকতপাৰাত, এখেতে আমি একেলগে মানে কাম কৰোঁ ইয়াতে। প্ৰত্যক্ষ ৰখি আছে, আপুনি দেখিছিলে? দেখা নাই, মই মানে আপুনি পৰি থকা দেখিছিলে? পৰি থকা দেখা পাইছিলোঁ। এই কি গাড়ী কিবা গম পালে নেকি? গাড়ীটো গম পোৱা নাই। ৰাতিপুৱা সময়ত কি গাড়ী বেছি চলাচল কৰে? আপুনি যদি ৰাতিপুৱা থাকে, এনেই সৰু গাড়ী আৰু ডাঙৰ গাড়ী, ট্ৰাক গাড়ীবিলাক যায়, ট্ৰাক গাড়ীবিলাক যায়। মহিলাগৰাকীয়ে চিনি পায় নেকি? হয়, ওচৰৰে এই পটল চিংবেৰা গাঁওখনৰ দুগৰাকী। এই আপুনি যিহেতু দোকান দি থাকে, ইয়াতে বাহনসমূহ যে অহা যোৱা কৰে যথেষ্ট দ্ৰুত বেগত আহি অহা যোৱা কৰে? হয়, দ্ৰুত বেগত অহা যোৱা কৰে, আৰু বিশেষকৈ আমাৰ ৰাস্তাটোৰ ঠেক ঠেক কাৰণে এক্সিডেণ্টবিলাক বেছি হয়, আৰু চাইকেল চলাই অহা মানুহ আৰু খোজকাঢ়ি অহা মানুহখিনিৰ কাৰণে অতি ভয়ানক। শেহতীয়াভাৱে আপুনি যদি দোকান দি থাকে, ওচৰতে থাকে, এইখিনি জেগাত কিমান দুৰ্ঘটনা হৈছে? কাৰণ আমি প্ৰায়ে বাতৰি সম্প্ৰচাৰ কৰোঁ, এইখিনি জেগাত দুৰ্ঘটনা হৈয়ে থাকে, মোটামুটি মাহকে বহকে হৈয়ে থাকে। নিশ্চয়কৈ ৰাষ্ট্ৰীয় ঘাইপথৰ এই স্থানত কিন্তু প্ৰায়ে দুৰ্ঘটনা সংঘটিত হৈ থাকে। আৰু পুনৰ কৈছোঁ যে মঙ্গলদৈৰ পৰা চিপাঝাৰ অভিমুখী এখন অচিনাক্ত বাহনে দুগৰাকীকৈ মহিলাক মহতিয়াই লৈ গৈছিল। প্ৰাতঃভ্ৰমণৰ কাৰণে আহিছিল মহিলা দুগৰাকী। ইতিমধ্যে মহিলা দুগৰাকীৰ চেণ্ডেল ইয়াতে পৰি ৰৈছে, আমি দেখুৱাইছোঁ। এয়া এই স্থানত যিটো ঘটনাটো সংঘটিত হৈছিল, এই স্থানত যি মহিলা দুগৰাকীৰ চেণ্ডেল ইয়াতে পৰি ৰৈছে। লগতে যি ঘটনা, এই ঘটনা পিছতেই আচলতে ৰাইজৰ এটাই দাবী যে ৰাষ্ট্ৰীয় যি ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথটো ঠেক হোৱাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু এই ক্ষেত্ৰত আচলতে চৰকাৰ প্ৰশাসনে গুৰুত্ব দিব লাগে, কাৰণ ঠেক হোৱাৰ কাৰণে বাহনসমূহ অহা যোৱাত অসুবিধা হয়, যাৰ কাৰণে এই ধৰণৰ দুৰ্ঘটনা সংঘটিত হয়। লগতে দ্ৰুত বেগত বাহনসমূহ আহে, যাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি ইতিমধ্যে ৰাইজে অভিযোগ কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে মহিলা দুগৰাকীৰ ঘৰ ইতিমধ্যে উল্লেখ কৰিছোঁ যে মঙ্গলদৈ থানাৰ অন্তৰ্গত পতাল চিংপাৰা গাঁৱত, আৰু পতাল চিংপাৰা গাঁৱৰ জানু বৰুৱা আৰু ৰীণা বৰুৱা নামৰ দুগৰাকী মহিলা আচলতে প্ৰাতঃভ্ৰমণৰ কাৰণে অহাৰ সময়তেই ট্ৰাকে বা অচিনাক্ত বাহনে মহতিয়াই লৈ গৈছিল, আৰু যাক লৈ ইতিমধ্যে এই অঞ্চলটোত আচলতে শোকৰ ছাঁ পৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।